Hello and welcome to lecture 13 of the environment. আজি আমি ডিসকাস কৰিম ইম্পৰ্টেণ্ট টপিক দ্যাট ইজ যিবিলাক আমাৰ ল আছে ৰিলেটেড টু এনভাইৰনমেণ্ট ঠিক আছে লেটস ষ্টাৰ্ট তো আমি এপিএসসি কাৰণে প্ৰিলিমছৰ ক্ৰেছ কোৰ্ছ লঞ্চ কৰিছোঁ আৰু সকলোখিনি ছাবজেক্টৰ আমি মাৰাথন সিৰিজ আপোনাৰ প্লেলিষ্টত গ'লে পাব এজ ৱেল এজ বহুখিনি টপিক লাইক জিঅ'গ্ৰাফি তাৰপিছত আপোনাৰ এনভাইৰনমেণ্ট তাৰপিছত আপোনাৰ অসম জিঅ'গ্ৰাফি তাৰপিছত আপোনাৰ আসাম হিষ্ট্ৰী তাৰ অসম পলিটি এই সকলোখিনি টপিক আমি অলৰেডি ডিসকাস কৰিলোঁ ঠিক আছে আমাৰ বিলো লিংকত ক্লিক কৰি আমাৰ গ্ৰুপত জইন হ'ব পাৰে ফৰ পিডিএফ নোটছ এণ্ড আপডেটছ লেটছ ষ্টাৰ্ট তো আজি আমি ষ্টাৰ্ট কৰিম চেপ্টাৰ 10 দ্যাট ইজ নেশ্যনেল এণ্ড এনভাইৰনমেণ্টেল লেজিসলেশ্যন ঠিক আছে এই যিটো আমাৰ টপিক আছে বা এই যিটো আমি সাবজেক্ট ডিসকাস কৰি আছোঁ এনভাইৰনমেণ্ট আমাৰ গ্ৰুপৰ বিলো লিংকত ক্লিক কৰি আপোনালোকে আমাৰ গ্ৰুপত জইন হ'ব পাৰে আমি তাত আপোনালোকক কি প্ৰভাইড কৰিম এই কমপ্লিট এনভাইৰনমেণ্টেল নোটছ প্ৰভাইড কৰিম ঠিক আছে তাৰ পৰা আপোনালোকে ৰিভিজন কৰিব পাৰে ঠিক আছে তো কনষ্টিটিউচনেল প্ৰভিজন যদি চাওঁ তেতিয়াহ'লে অৰিজিনেলি ইণ্ডিয়ান কনষ্টিটিউশ্যন লেক্ট এনভাইৰনমেণ্টেল ছেফটি ফাৰ্ষ্টত ইমান এনভাইৰনমেণ্টেল ছেফটি নাছিলে কিন্তু 42nd এমেণ্ডমেণ্টত কি কৰা হ'ল আপোনাৰ 51A ফাণ্ডামেণ্টেল ডিউটি আমি সকলোৱে গম পাওঁ 51A জি এড কৰা হ'ল ঠিক আছে while Article 48A যেটোক কি বুলি কোৱা হয় DPSP এড কৰা হ'ল আৰু ষ্টেটক একশ্যন ল'বৰ কাৰণে মেণ্ডেট কৰা হ'ল ঠিক আছে Article 21এও কি গ্যাৰাণ্টি কৰে ৰাইট টু হেল্থি এনভাইৰনমেণ্ট ঠিক আছে তারপরে আপনার ডিপার্টমেন্ট অফ এনভাইরনমেন্ট কেতিয়া ফর্মেশন করা হয় 1980 আর তারপর আপনার প্রথমে ডিপার্টমেন্ট আসলে তারপর মিনিস্ট্রি লৈকে উন্নতিকরণ করা হয় ফার্স্টত মিনিস্ট্রি অফ এনভাইরনমেন্ট এন্ড ফরেস্ট আসলে 85ত আপনার হল আর তারপর 2014ত এইটো চেঞ্জ করা হল মিনিস্ট্রি অফ এনভাইরনমেন্ট ফরেস্ট এন্ড ক্লাইমেট চেঞ্জ টু এড করা হল 2014 কেতিয়াবা কোয়েশ্চন আহিব পাৰে ঠিক আছে তো পলিউশন রিলেটেড লজ বনোৱা হল যেনেকুৱা আপোনাৰ দ্য ওয়াটার প্রিভেনশন এন্ড কন্ট্রোল অফ পলিউশন এক্ট এয়ার পলিউশন প্রিভেনশন এক্ট এই সকলোখিনি আমি আজি ডিসকাস কৰিম ঠিক আছে তো এই যেটো এক্ট হয় এটা ফার্স্ট এক্ট দ্যাট ইজ দ্য ওয়াটার প্রিভেনশন এন্ড কন্ট্রোল পলিউশন এক্ট 1974 ঠিক আছে ইয়াত ডিফাইন কৰা হৈছে টার্ম লাইক পলিউশন কাক পলিউশন কোৱা হয় সিৱেজ ইফ্লুয়েন্ট স্ট্রিম এন্ড বোর্ডস এই সকলোবোৰ কি কৰা হৈছে আপোনাৰ ইয়াত মেনশন কৰা হৈছে ঠিক আছে আৰু ইয়াৰ ৰেগুলেটৰী অথৰিটি কোনে ৰেগুলেট কৰে লিড টু দ্য ফৰ্মেশন অফ স্টেট পলিউশন কন্ট্রোল বোর্ড ঠিক আছে এন্ড সেন্ট্রাল পলিউশন কন্ট্রোল বোর্ড তো সেন্ট্রাল পলিউশন কন্ট্রোল বোর্ডৰ কি হয় এই এক্টৰ আন্ডাৰত পাৱাৰ ডিরাইভ কৰে ঠিক আছে এজ ৱেল এজ এয়াৰৰ যেটো এক্ট আছে সেইটোৰ আন্ডাৰতো পাৱাৰ পায় ঠিক আছে এন্ড গ্ৰান্ট দেম পাৱাৰ টু টেষ্ট ইকুইপমেন্ট ঠিক আছে আৰু এন্ড স্যাম্পলস ফৰ দ্য পারপজ and of analysis ঠিক আছে 1988 ত amendment কৰা হল এইটো an act empowered SPCB and CPCB to directly close a defaulting industry plant তো কোনোবা এটা ইন্ডাস্ট্রি যদি এইবিলাক নর্মস নামানে তেটো ডাইরেক্ট ক্লোজ কৰাৰ আপোনাৰ পাৱাৰ দিয়া হল কাক স্টেট পলিউশন কন্ট্রোল বোর্ড এজ ওয়েল এজ সেন্ট্রাল পলিউশন কন্ট্রোল বোর্ড ঠিক আছে নেক্সট হল আপোনাৰ নাম্বার 2 সেন্ট্রাল পলিউশন কন্ট্রোল বোর্ড এইটো বিষয় অলপ চাইলো ঠিক আছে তো এইটো এটা স্ট্যাটুটৰী বডি হয় মানে এইটো লৰ দ্বাৰা বনোৱা হৈছে এক পাস কৰি বনোৱা হৈছে ঠিক আছে কনস্টিটিউটেড কাৰ থ্ৰু বনোৱা হৈছে আন্ডাৰ দ্য ওয়াটাৰ ঠিক আছে এয়াৰৰ নহয় কিন্তু এয়াৰৰ যেটো প্ৰিভেনশন এক এইটোৰ আন্ডাৰতো পাৱাৰ পায় এয়াৰ প্ৰিভেনশন এণ্ড কন্ট্রোল পলিউশন এইটোৰ আন্ডাৰতো পাৱাৰ হয় কিন্তু বনোৱা হৈছে আপোনাৰ ওয়াটাৰ প্ৰিভেনশন এণ্ড কন্ট্রোল অফ পলিউশন এক্ট 1974 ঠিক আছে আৰু তাৰ উপৰি পাৱাৰ প্ৰদান কৰা হয় আন্ডাৰ এয়াৰ প্ৰিভেনশন এণ্ড control pollution act 1981 ঠিক আছে provide technical service to the আৰু if technical service provide কৰে ministry of environment forest and climate change ঠিক আছে under provision of the environment protection act or under ঠিক আছে oversee the national air monitoring program এই CPCB কি কৰে ইন্ডিয়াৰ এয়াৰ যিখিনি আছে এইখিনি মনিটৰিং প্ৰগ্ৰাম চোৱাচিতা কৰে এণ্ড ওয়াটাৰ কোৱালিটি ঠিক আছে দুইটা এয়াৰ ওয়াটাৰ দুইটা CPCB ৰ হাতত কি আছে পাৱাৰ আছে ঠিক আছে তাৰপিছত আমি চাম দ্যাট ইজ দিস ওয়ান এটা ফাৰ্ষ্টটো আমি চালো দ্যাট ইজ দ্য ওয়াটাৰ প্ৰিভেনশন এণ্ড কন্ট্রোল অফ পলিউশন এক্ট এতিয়া আমি চাম দ্যাট ইজ দ্য এয়াৰ প্ৰিভেনশন এণ্ড কন্ট্রোল পলিউশন এক্ট 1981 ঠিক আছে কেতিয়াবা মেচ দ্য ফলোইং আহিব পাৰে ইয়াৰৰ লগত ঠিক আছে তো মনত ৰাখিব এইটো ফাৰ্ষ্টটো ওয়াটাৰ হয় ঠিক আছে আৰু পিছত এয়াৰ তো ইনেক্টেড আন্ডাৰ 253 টু ইমপ্লিমেন্ট দ্য 1972 যেটো ষ্টকহোম কনফারেন্স হৈছিল তাৰ ডিসিশনৰ আন্ডাৰত এইটো কি কৰা হৈছিল বনোৱা হৈছিল ঠিক আছে আৰু এইটো ডিফাইন কৰে এয়াৰ পলিউশন কি বা এই এয়াৰ পলিউটেন্ট কি হয় কি বস্তুৱে আপোনাৰ এয়াৰ পলিউশনটো কৰে ঠিক আছে সেন্ট্রাল এণ্ড ষ্টেট ওয়াটাৰ বোৰ্ডস হেভ বিন এন্ট্ৰাস্টেড উইথ দ্য টাস্ক অফ কন্ট্রোলিং এণ্ড প্ৰিভেন্টিং এয়াৰ পলিউশন ঠিক আছে এই সকলোবোৰ বোৰ্ডক এয়াৰ পলিউশনৰ প্ৰিভেন্টৰ কাৰণে পাৱাৰ দিয়া হ'ল এক গ্ৰান্টেড পাৱাৰ টু SPCB ঠিক আছে SPCB যেটো আপোনাৰ আগতে বনোৱা হ'ল অলৰেডি ওয়াটাৰ প্ৰিভেনশন এণ্ড কন্ট্রোল এক্টৰ দ্বাৰা তো তাক পাৱাৰ প্ৰদান কৰে ষ্টেট পলিউশন কন্ট্রোল বোৰ্ড টু টেষ্ট ইকুইপমেন্ট এণ্ড টেক স্যাম্পলস ঠিক আছে Before 1988 amendment, enforcement was through criminal prosecution
কিন্তু পিছত 1988 এমেণ্ডমেণ্ট কৰা হ'ল আৰু SPCBক কি কৰা হ'ল আৰু CPCBক পাৱাৰ দিয়া হ'ল যে যিবিলাকে ডিফল্ট কৰে সেইবিলাকক কি কৰিব পাৰে ক্লোজ কৰিব পাৰে ঠিক আছে দ্য 1987 এমেণ্ডমেণ্ট এক্সটেণ্ডেড দ্য এক্ট ইনক্লুড নইজ পলিউশ্যন আৰু এই এক্টৰ আণ্ডাৰত আপোনাৰ নইজ পলিউশ্যন আহে নইজ পলিউশ্যন আমি লাষ্ট ক্লাছত ডিছকাছ কৰিলোঁ আৰু তাতেও মই অলৰেডি ডিছকাছ কৰিলোঁ যে দ্য এয়াৰ প্ৰিভেনশ্যনৰ আণ্ডাৰত কি আহে নইজ পলিউশ্যনটো আহে ঠিক আছে এইটোৰ আণ্ডাৰত ইয়াক ট্ৰিট কৰা হয় তাৰপিছৰ যিটো এক্ট থাৰ্ড দেট ইজ এনভাইৰমেণ্টেল প্ৰটেকশ্যন এক্ট 1986 ঠিক আছে তো এইটো আমি সকলোৱে জানো যে আমাৰ মধ্যপ্ৰদেশৰ এখন জাগা দেট ইজ ভোপালত কি হৈছিল এটা ইণ্ডাষ্ট্ৰি আছিল কেমিকেল ইণ্ডাষ্ট্ৰি আৰু তাত চাইনাইড ব্লাষ্ট হৈ কি হৈছিল বহুত বেছি ভয়ংকৰ এটা কি হৈছিল আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল ছেটবেক প্লাছ ভয়ংকৰ এটা হাজাৰ্ডাছ পৰিৱেশ হৈছিল আৰু তাত বহুতো মানুহ মৃত্যুমৰণ হৈছে ঠিক আছে মৃত্যুমুখত পৰিছে তো সেইকাৰণে এই ট্ৰেজেডিটোৰ পিছত কি কৰা হয় এটা এক্ট পাছ কৰা হয় পাৰ্লিয়ামেণ্টত দেট ইজ এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট যে এইবিলাক ঘটনা যাতে আকৌ নহয় তাৰ কাৰণে বা পুনৰাবৃত্তি নোহোৱাৰ কাৰণে ঠিক আছে তো ইনেক্টেড আফটাৰ ভোপাল গেছ ট্ৰেজেডি এইটো ৰিচেণ্টলি কাৰেণ্ট এফেয়াৰ্ছ নিউজত আছে কাৰণ ভোপাল গেছ ট্ৰেজেডি যিটো ছাইট সেইটোৰ পৰা যিখিনি মালবা হয় সেইখিনি আঁতৰাই নিয়া হ'ল ৰিচেণ্টলি ঠিক আছে প্ৰটেক্টেড এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট ইন কম্প্ৰিহেনচিভ ৱে কি ডেফিনেশ্যন আমি চাওঁ ডিফাইন টাৰ্ম লাইক ইনভাইৰনমেণ্ট কি হয় তাৰ ডেফিনেশ্যন দিয়ে এনভাইৰনমেণ্টেল পলিউশ্যন কি তাৰ ডেফিনেশ্যন দিয়ে হাজাৰ্ডাছ ছাবষ্টেন্সেছ কি হয় তাৰ ডেফিনেশ্যন কোনে দিয়ে এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্টে ঠিক আছে আৰু তাৰ ফাংচন কি প্লেন এণ্ড এক্সিকিউট নেশ্যন ৱাইড এনভাইৰনমেণ্টেল প্ৰগ্ৰাম যিখিনি এনভাইৰনমেণ্টেল প্ৰগ্ৰাম হয় লাইক 5 জুন বিশ্ব পৰিৱেশ দিৱস এইবিলাক সকলো কোনে কৰে এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্টৰ আণ্ডাৰত কৰা হয় ঠিক আছে আৰু ষ্টেণ্ডাৰ্ড প্ৰদান কৰে এয়াৰৰ কিমান ষ্টেণ্ডাৰ্ড হ'লে ষ্টেণ্ডাৰ্ড হ'ব ৱাটাৰ এণ্ড ছইল কোৱালিটি ঠিক আছে ইনক্লুডিং লিমিট অন ইণ্ডাষ্ট্ৰিয়েল এমিশ্যন কিমানখিনি এমিশ্যন কৰিব পাৰিব বা ডিscharge এই সকলোবোৰ আণ্ডাৰ দিছ এক্ট ৰেষ্ট্ৰিক্ট হোৱেৰ ইণ্ডাষ্ট্ৰিজ কেন বি লোকেটেড টু এভইড এনভাইৰনমেণ্টেল হাৰ্ম ঠিক আছে তো পাৱাৰ অফ দ্য গভৰ্ণমেণ্ট তো কেন ইছ্যু ডাইৰেক্ট অৰ্ডাৰ ক্লোজ ৰেগুলেট ৰেষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিজ ইফ দে হাৰ্ম দ্য এনভাইৰনমেণ্ট তো এই এক্টটোৱে গভৰ্ণমেণ্টক পাৱাৰ প্ৰদান কৰে যে কি কৰিব পাৰিব গভৰ্ণমেণ্টে কোনো এটা কোম্পানী যিটো ইণ্ডাষ্ট্ৰি হ'ব পাৰে বা কোম্পানী হ'ব পাৰে এইবিলাকো কি কৰিব পাৰে বন্ধ কৰিব পাৰে যদি এনভাইৰনমেণ্টে হাৰ্ম কৰি আছে ঠিক আছে has authority to enter any facility for inspection ঠিক আছে কোনো এটা কোম্পানীত গৈ অথৰিটি কি কৰিব পাৰিব তাৰ ইনস্পেকশ্যন কৰিব পাৰিব আপোনাৰ সাডেন ইনস্পেকশ্যন কৰিব পাৰিব টেষ্ট কৰিব পাৰিব ইকুইপমেণ্ট এণ্ড কালেক্টিং এনভাইৰনমেণ্টেল চেম্পল এই কেনে কিমান প্ৰদূষণ কৰি আছে এইবিলাক চেম্পল কালেক্ট কৰিব পাৰিব কেন ক্ৰিয়েট গাইডলাইন কোডছ এণ্ড মেনুৱেলছ ফৰ এনভাইৰনমেণ্টেল প্ৰটেকশ্যন আৰু এইখিনিও কি কৰিব পাৰিব প্ৰদান কৰিব পাৰিব ঠিক আছে কোনোবাই যদি ভায়লেট কৰে তেনেহ'লে কি হ'ব আপোনাৰ ইমপ্ৰিজনমেণ্টো হ'ব পাৰে আপ টু 5 years ফাইন হ'ব পাৰে 1 লাখ ঠিক আছে for continuous offense the fine increase 5,000 per day ঠিক আছে if the offense continue for over a year imprisonment can extend 7 years ঠিক আছে তো কোন citizen involvement any person can file a complaint in court for any environment violation provided they give the government 60 days notice ঠিক আছে তাৰপিছৰ যিটো এক্ট সেইটো ইম্পৰ্টেণ্ট হয় আপোনাৰ মেইনলি ৱাইল্ড লাইফৰ কাৰণে যাক কি বুলি কোৱা হয় ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 ঠিক আছে আৰু সেই ৱাইল্ড লাইফ প্ৰটেকশ্যনৰ এক্টৰ আণ্ডাৰত কি বনোৱা হৈছিল দেট ইজ চেণ্ট্ৰেল জু অথৰিটি ক্ৰিয়েট আণ্ডাৰ দিছ এক্ট ইট অভাৰচিজ জু এক্ৰছ দ্য কাউণ্ট্ৰি যিমানখিনি জু আছে আপোনাৰ গুৱাহাটী জু হওক বা ইটানগৰ জু হওক সকলোখিনি জু চেণ্ট্ৰেল জু অথৰিটিৰ আণ্ডাৰত থাকে ঠিক আছে মেকিং চিয়'ৰ দে মিট এনিমেল মেনেজমেণ্ট ষ্টেণ্ডাৰ্ড আৰু এটা এনিমেল মেনেজমেণ্ট কৰিবৰ কাৰণে কিমানখিনি খাদ্য বা কেনেকুৱা পৰিস্থিতি ৰাখিব লাগে এইবিলাক মিনিমাম ষ্টেণ্ডাৰ্ড মেইনটেইন কৰি আছে নে নাই এইটো চোৱা চিতা কোনে কৰে দেট ইজ চেণ্ট্ৰেল জু অথৰিটি ঠিক আছে ফাংচন কি হয় আপোনাৰ ৰিকগনাইজ অৰ ডি ৰিকগনাইজ জুজ কোনোখন জুক ৰিকগনাইজ কৰিব পাৰে বা যদি আপোনাৰ চৰ্তবিলাক মানা নাই ডি ৰিকগনাইজো কৰিব পাৰে ঠিক আছে গাইডলাইন ফৰ এনিমেল ট্ৰান্সফাৰ আপোনাৰ এনিমেল এখন জুৰ পৰা আন এখন এনিমেল জুলৈ এনিমেল ট্ৰান্সফাৰ বিটুইন জু তাৰপিছত আপোনাৰ নেশ্যনেলি এণ্ড ইণ্টাৰনেশ্যনেল ৰিচেণ্টলি আপোনালোকে গম পায় যে চিতা ক'ৰ পৰা অনা হৈছিল চাউথ আফ্ৰিকা আৰু নামিবিয়াৰ পৰা তো এইবিলাক কি কৰে আপোনাৰ গাইডলাইন ছেট কৰে কি কেনেকৈ কি হ'ব লাগে ঠিক আছে প্ৰভাইড টেকনিকেল এণ্ড ফাইনেন্সিয়েল ছাপোৰ্ট টু ইম্প্ৰুভ জু ষ্টেণ্ডাৰ্ড ঠিক আছে আৰু তাৰোপৰি আপোনাৰ আইডেণ্টিফাই এণ্ডেঞ্জাৰ্ড স্পেচিছ ফৰ কেপ্টিভ ব্ৰিডিং যেনেকুৱা আমি সকলোৱে জানো যে আমাৰ অসমৰ এটা হাড়গিলা ঠিক আছে যাক পূৰ্ণিমা দেৱী বৰ্মন তেওঁক কি কৰা হৈছে বহুত বেছি এৱাৰ্ড দিয়া হৈছে তো এইবিলাক স্পেচিছৰ কাৰণে কি কৰা হয় আপোনাৰ এই ব্ৰিডিং প্ৰগ্ৰাম আৰু এছাইন এইবিলাক কি কৰে জুৱে এইবিলাক ছাপোৰ্ট প্ৰদান কৰে তাৰপিছত আপোনাৰ নেশ্যনেল বৰ্ড ফৰ ৱাইল্ড লাইফ এইটো এটা কি হয় বডি হয় ষ্টেটুটাৰী বডি আণ্ডাৰ এষ্টাব্লিছ আণ্ডাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ এমেণ্ডমেণ্ট যিটো ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট এমেণ্ডমেণ্ট 2002 কৰা হয় সেইটোৰ আণ্ডাৰত কি বনোৱা হৈছিল নেশ্যনেল বৰ্ড ফৰ ৱাইল্ড লাইফ
ঠিক আছে ইট ৰিপ্লেচ দ্য আৰ্লিয়াৰ ইণ্ডিয়ান বোৰ্ড ফৰ ৱাইল্ড লাইফ আৰু মেম্বাৰ ইয়াৰ কোন হয় প্ৰাইম মিনিষ্টাৰ ইজ দ্য চেয়াৰপাৰ্চন এইটো কুৱেশ্যন আহে ঠিক আছে কোন চেয়াৰপাৰ্চন হয় প্ৰাইম মিনিষ্টাৰ চেয়াৰপাৰ্চন এণ্ড হেজ 47 মেম্বাৰ ইনক্লুডিং গভৰ্ণমেণ্ট অফিচিয়েলছ ইনভাইৰমেণ্টেলিষ্ট এণ্ড এক্সপাৰ্ট ঠিক আছে এই সকলো মানুহ কি হয় এইটোৰ আপোনাৰ মেম্বাৰ হয় আৰু সিহঁতে কি কৰে এডভাইচ কৰে গভৰ্ণমেণ্টক অন ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন কেনেকৈ কনজাৰ্ভেশ্যন কৰিব পাৰে ৰিভিউ এণ্ড এপ্ৰুভ প্ৰজেক্ট ৰিলেটেড ৱাইল্ড লাইফ যিখিনি প্ৰজেক্ট আছে সেইবোৰ ৰিভিউ কৰে স্পেচিয়েলি দ'জ নিয়াৰ নেশ্যনেল পাৰ্কছ এণ্ড চেঞ্চুৰিজ ঠিক আছে No changes to national park or sanctuary boundaries can be made without NBL's approval. তো আমি সকলোৱে গম পাওঁ যে ষ্টেট গভৰ্ণমেণ্টে কি কৰিব পাৰে আপোনাৰ নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ কৰিব পাৰে কিন্তু এইটো আকৌ ডিনটিফাই কৰিব নোৱাৰে বা এইটো বাউণ্ডাৰী চেঞ্জ কৰিব নোৱাৰে উইদাউট দ্য এপ্ৰুভেল অফ নেশ্যনেল বৰ্ড অফ ফৰ ৱাইল্ড লাইফ ঠিক আছে এইটো মনত ৰাখিব আৰু ইয়াৰ ষ্টেণ্ডিং কমিটি আছে আপোনাৰ ৰিভিউ কৰে প্ৰজেক্ট প্ৰপ'জেল আফটাৰ ৰিচিভিং ৰিকমেণ্ডেশ্যন ফ্ৰম ষ্টেট ৱাইল্ড লাইফ বৰ্ড আৰু ইয়াৰ আণ্ডাৰত ষ্টেট ৱাইল্ড লাইফ বৰ্ডো থাকে ঠিক আছে ষ্টেট ৱাইল্ড লাইফ এডভাইজৰী বৰ্ড ইষ্টাব্লিছ বাই ইচ ষ্টেট সকলো আমাৰ অসমৰো এখন থাকিব ঠিক আছে আৰু চেণ্ট্ৰেলখনটো আমি চালোঁ নেশ্যনেল বৰ্ড ফৰ ৱাইল্ড লাইফ ঠিক আছে ইজ ষ্টেট আণ্ডাৰ দিছ এক্ট উইথ দ্য ষ্টেট ফৰেষ্ট মিনিষ্টাৰ এজ দ্য চেয়াৰপাৰ্চন তাত প্ৰাইম মিনিষ্টাৰ চেয়াৰপাৰ্চন কিন্তু ষ্টেটত কোন হয় ফৰেষ্ট মিনিষ্টাৰ কি হয় এজ দ্য চেয়াৰপাৰ্চন ঠিক আছে They advise on selecting and managing protected areas like national park and sanctuary. তো অসমৰ যিখিনি আছে সেইখিনিৰ ওপৰত সিহঁতে কি কৰিব আপোনাৰ এডভাইচ দিব ঠিক আছে তো ইমানখিনি মনত ৰাখিলে হ'ব নেশ্যনেল নেক্সট আমি কিছুমান চাম দেট ইজ ফৰেষ্ট কনজাৰ্ভেশ্যন ল ঠিক আছে তো ফৰেষ্ট কনজাৰ্ভেশ্যন ল যদি চাওঁ তো ইণ্ডিয়ান ফৰেষ্ট এক্ট কেতিয়া পাছ কৰা হৈছিল 1927 ব্ৰিটিছৰ সময়ত আৰু তাত আপোনাৰ ক্লাছিফাই কৰা হৈছিল ৰিজাৰ্ভ ফৰেষ্ট প্ৰটেক্টেড ফৰেষ্ট ভিলেজ ফৰেষ্ট ঠিক আছে আৰু প্ৰভাইড লিগেল প্ৰটেকশ্যন এণ্ড মেনেজমেণ্ট অফ ফৰেষ্ট তাৰপিছত আপোনাৰ ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট 1980 তাত আপোনাৰ কি হৈছে কোনো এখন ফৰেষ্টক যদি আমি ইউজ কৰিব বিচাৰোঁ আপোনাৰ এজ এ ইণ্ডাষ্ট্ৰি তো কি কৰিব লাগে আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা এপ্ৰুভেল ল'ব লাগে ঠিক আছে আৰু অলছ' ই ইণ্ট্ৰডিউচ কৰিছে কনচেপ্ট অফ ডিম ফৰেষ্ট ঠিক আছে ইক'লজিকেলি ইম্পৰ্টেণ্ট এৰিয়াজ নেক্সট আপোনাৰ নেশ্যনেল ফৰেষ্ট পলিচি 1988 ঠিক আছে সেইটো কি কয় যে ইণ্ডিয়াৰ 33% এটলিষ্ট কি হ'ব লাগে ফৰেষ্ট হ'ব লাগে আউট অফ 10% ঠিক আছে তো 33% মেইনটেইন কৰিব লাগিব ফৰেষ্ট বাকি 70 আপোনাৰ পাৰ্চেণ্টত আপুনি যি কৰা ঠিক আছে কিন্তু 33% 1/3 মানে আপোনাৰ ফৰেষ্ট হ'ব লাগে ঠিক আছে নেক্সট আপোনাৰ ফৰেষ্ট এক্ট তো এইটোৱে মেইনলি আপোনাৰ যিসকল ট্ৰাইবেল আছে বা যিসকল ফৰেষ্টত থাকে ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ তেওঁলোকৰ ৰাইটটো প্ৰদান কৰে যাতে তেওঁলোকে মাইনৰ ফৰেষ্ট প্ৰডিউচ যিখিনি হয় সেইখিনি তাৰ পৰা কি কৰিব পাৰে ল'ব পাৰে ঠিক আছে ইজ অলছ' প্ৰটেক্টেড দেয়াৰ ৰাইট প্ৰটেক্টেড এৰিয়াজ লাইক নেশ্যনেল পাৰ্ক এণ্ড চেঞ্চুৰিজ ঠিক আছে তো ধৰি লোৱা কোনো এখন এৰিয়া আছে জাগা আছে সেইখনক আপুনি গৈ কৈ দিলে যে এইটো প্ৰটেক্টেড ফৰেষ্ট বা এইটো ৰিজাৰ্ভ ফৰেষ্ট বা এইটো ৱাইল্ড লাইফ চেঞ্চুৰী তো তাত যিখিনি ট্ৰাইবেল মানুহ আছে এইখিনি কি কৰিব তো সিহঁতৰ ৰাইটটো প্ৰদান কৰিবৰ কাৰণে এই এক্টটো পাছ কৰা হৈছিল নেক্সট আপোনাৰ বায়'ডাইভাৰ্চিটি এক্ট ঠিক আছে তো বায়'ডাইভাৰ্চিটি এক্ট 2002 পাছ কৰা হয় এইটো মেইনলি আপোনাৰ ইণ্ডিয়া এজ এ ৰিচ বায়'ডাইভাৰ্ছ কাউণ্ট্ৰি আমি সকলোৱে জানো ইণ্ডিয়া ওৱান অফ দ্য মেগা বায়'ডাইভাৰ্ছ কাউণ্ট্ৰি ইয়াত বহুতো ধৰণৰ জীৱ জন্তু গছ গছনি আছে তো সেইখিনি প্ৰটেকশ্যন কৰিবৰ কাৰণে আপোনাৰ বায়'ডাইভাৰ্চিটি এক্ট ঠিক আছে আৰু ই মেইনলি আপোনাৰ যদি কোনো এটা প্ৰফিট পায় বায়'ডাইভাৰ্চিটিৰ পৰা ঠিক আছে সেই বেনিফিটটো যাতে আপোনাৰ শ্বেয়াৰিং হয় ঠিক আছে এনচিয়ৰ দেট বেনিফিট ফ্ৰম ইউজিং বায়'লজিকেল ৰিচোৰ্চেছ আৰ শ্বেয়াৰ্ড ফেয়াৰলি তো এইটো কি হয় ফেয়াৰলি আপোনাৰ কি হ'ব পাৰে বিতৰণ হয় ঠিক আছে ইট প্ৰিভেণ্ট ফৰেন এণ্টিটিজ ফ্ৰম এক্সপ্লুইটিং দিছ ৰিচোৰ্চেছ উইদাউট শ্বেয়াৰিং বেনিফিট তো কোনো ফৰেন কোম্পানী আহি ইণ্ডিয়াত কিবা ৰিচোৰ্চেছ আছে বা মেডিচিনেল প্লাণ্ট আছে তাক কি কৰি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰি লৈ গুচি গ'ল আৰু ইণ্ডিয়া মানুহক যিখিনি তাৰ লোকেল কমিউনিটি আছে মই এটা এক্সাম্পল দিওঁ ধৰি লৈ আপোনালোকে ইউটিউব বা ফেচবুকত বহুত বেছি এড অহা দেখা যায় আদিবাসী হেয়াৰ অইল তো যিবিলাক মানুহৰ চুলি খৰি যায় সিহঁতৰ কাৰণে এই হেয়াৰ অইলটো ছাজেষ্ট কৰা হয় যে এইটো হেয়াৰ অইল লগালে কি হ'ব আপোনাৰ এই চুলিটো কি হ'ব আহি যাব ঠিক আছে তো সিহঁতে আপোনাক ক্লেইম কৰে যে সিহঁতৰ এইটো ট্ৰেডিশ্যনেল আগৰ পৰা ইউজ হৈ আছে আৰু সিহঁতে এৰাউণ্ড 40-50 ইনগ্ৰিডিয়েণ্ট মিলাই পেলাই এইটো বনায় ঠিক আছে তো সিহঁতৰ এইটো ট্ৰেডিশ্যনেল নলেজ আৰু মেইনলি সিহঁতৰ যিবিলাক আপোনাৰ ইউজ কৰে মেইনলি নেচাৰেল হয় তো কোনো এটা কোম্পানী ধৰি লোৱা জনছন আহিলে সিহঁতৰ লগত চালে বস্তুবোৰ চাই সিহঁতৰ বস্তুটো কপি কৰি কি কৰিলে নিজে এটা অইল বনাই দিলে আৰু সিহঁতক বেনিফিটটো শ্বেয়াৰ নকৰিলে তো এইবিলাক প্ৰটেকশ্যন কোনে কৰে দেট ইজ বায়'ডাইভাৰ্চিটি এক্ট ঠিক আছে আৰু আমি যদি ইণ্টাৰনেশ্যনেল লেভেলত দেট ইজ CBD ঠিক আছে তো ইট হেজ 3 লেভেল নেশ্যনেল বায়'ডাইভাৰ্চিটি অথৰিটি ঠিক আছে এটা নেশ্যনেল বায়'ডাইভাৰ্চিটি অথৰিটি বনোৱা হয় অভাৰচি এভৰিথিং তাৰপিছত ষ্টেটৰ আণ্ডাৰত ৱাইল্ড লাইফ বেলেগ আৰু বায়'ডাইভাৰ্চিটি বৰ্ড বেলেগ ঠিক আছে এইটো ষ্টেট লেভেল আৰু বায়'ডাইভাৰ্চিটি মেনেজমেণ্ট কমিটি এইটো ক'ত লোকেল লেভেলত আৰু কি পইণ্ট যদি আমি চাওঁ তো ফৰেনাৰ্ছ নিড NBA এপ্ৰুভেল আপোনাৰ NBA নেশ্যনেল বায়'ডাইভাৰ্চিটি অথৰিটিৰ এপ্ৰুভেল ল'ব লাগিব বায়'লজিকেল ৰিচোৰ্চ ইউজ কৰিবৰ কাৰণে ঠিক আছে আৰু ইণ্ডিয়ান ৰিচাৰ্চাৰো কি কৰিব লাগিব এপ্ৰুভেল ল'ব লাগিব টু শ্বেয়াৰ দেয়াৰ ৰিচাৰ্চ উইথ ফৰেন কাৰোবাৰ ফৰেন গ্ৰুপৰ লগত যদি ৰিচাৰ্চ শ্বেয়াৰ কৰি আছে তেতিয়াহ'লে এপ্ৰুভেল ল'ব লাগে লোকেল পিপল কেন ফ্ৰীলি ইউজ ৰিচোৰ্চেছ লোকেল পিপল ফ্ৰীলি কোনো ৰেষ্ট্ৰিকশ্যন নাই ফৰ পাৰ্চনেল এণ্ড মেডিচিনেল পাৰ্পজ ঠিক আছে ৰয়েলিটিজ ফ্ৰম ৰিচোৰ্চেছ ইউজ গ' ইন টু
এ ফাণ্ড ফৰ কনজাৰ্ভেশ্যন এফৰ্ট, ঠিক আছে, যিখিনি ৰয়েলটি পাব। তাৰপিছত নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেল। তো আমি সকলোৱে জানো আমাৰ ইণ্ডিয়াৰ যিখিনি ল' প্ৰচেছ হয় বহুত লেংথি হয়, ঠিক আছে। তো কোনো এটা ধৰি লোৱা কিবা এখন আপুনি ৰিজৰ্ট বনাই আছে কিবা এখন পাহাৰৰ ওচৰত, তো মানুহে কেছ কৰি দিলে যে এইটো ইয়াত বনাব নালাগে, আপোনাৰ প্ৰব্লেম হ'ব ৱাইল্ড লাইফৰ কাৰণে। তো আপুনি যেতিয়া কোৰ্টত গ'লে কনভেনশ্যনেল 10 বছৰ লাগি যাব, তো আপুনি যিখিনি ইনভেষ্টমেণ্ট কৰিলে অলৰেডি বৰবাদ। তো সেইকাৰণে কি স্পেচিয়েলাইজ কোৰ্ট বনোৱা হয়, দেট ইজ নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেল, ঠিক আছে। আৰু এই নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেল আণ্ডাৰ নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেল এক্টৰ দ্বাৰা পাছ কৰা হয়, আৰু ইণ্ডিয়া বিকাম দ্য থাৰ্ড কাণ্ট্ৰি টু মেক ছাচ ট্ৰাইব্যুনেল, ঠিক আছে। তো এইটো কুইক ডিচিশ্যনৰ কাৰণে আপোনাৰ এনভাইৰমেণ্টেল ইছ্যু উইথ এ গ'ল অফ ৰিজলভিং কেছেছ উইথিন 6 মান্থ, ঠিক আছে। তো ষ্ট্ৰাকচাৰ আপুনি NGTৰ মেইন অফিচ ক'ত আছে, দিল্লীত আছে, আৰু ৰিজনেল অফিচ আছে এক্ৰছ ইণ্ডিয়া, আৰু ইয়াৰ এক্সপাৰ্ট এণ্ড জুডিচিয়েল মেম্বাৰ আছে। কেন হেয়াৰ ইম্পৰ্টেণ্ট ইনভাইৰমেণ্টেল যিখিনি ইনভাইৰমেণ্টেল কেছেছ হয় এইখিনি কি কৰে, হিয়াৰিং কৰে, হেজ পাৱাৰ টু অৰ্ডাৰ, আৰু অৰ্ডাৰো প্ৰভাইড কৰিব পাৰে কম্পেনচেশ্যন এণ্ড মেকিং বাইণ্ডিং ডিচিশ্যন, ঠিক আছে। আৰু বাইণ্ডিং ডিচিশ্যন দিয়ে যদি কিবা প্ৰব্লেম হয় আপোনাৰ, যেনেকুৱা ধৰি লোৱা এইটো আপুনি NGTৰ যিটো আপোনাৰ ডিচিশ্যন আছে এইটো আপুনি মনা নাই, তেতিয়াহ'লে আপুনি 90 ডেজৰ ভিতৰত সুপ্ৰিম কোৰ্টত আপিল কৰিব পাৰে, ঠিক আছে, হাইকোৰ্টত কৰিব নোৱাৰে। আৰু এপ্লাইজ ইনভাইৰমেণ্টেল প্ৰিন্সিপাল লাইক পলিউটাৰ পে এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট। তাৰপিছত আছে কষ্টেল ৰেগুলেশ্যন জ'ন। তো এইখিনি চাই ল'ব, কষ্টেল ৰেগুলেশ্যন CR 1 CR 2 CR 3 কি হয়, ঠিক আছে, ইজি আছে। নেক্সট আছে ব্লু ফ্লেগ বিচ। তো এই যিবিলাক বিচ হয় আপোনাৰ অ'চেনৰ কাষত, ঠিক আছে, এই বিচবিলাক কি হয় আপোনাৰ যদি বহুত বেছি ক্লিন থাকে বা হাই ষ্টেণ্ডাৰ্ড থাকে, ছেফটি থাকে, তেতিয়াহ'লে তাক কি দিয়া হয় আপোনাৰ ব্লু ফ্লেগ চাৰ্টিফিকেশ্যন দিয়া হয়, ঠিক আছে। ইণ্ডিয়াত 12খন ফ্লেগ আপোনাৰ বিচক ব্লু ফ্লেগ চাৰ্টিফিকেশ্যন দিয়া হৈছে, আৰু চন্দ্ৰভাগা বিচ যিটো উৰিষ্যাৰ এইটো ফাৰ্ষ্ট এছিয়া টু ৰিচিভ দিছ এৱাৰ্ড, ঠিক আছে, এইটো মনত ৰাখিব আপোনালোকে। নেক্সট আপোনাৰ ৰুলছ অফ হাজাৰ্ডাছ মাইক্ৰ' অৰ্গেনিজম এণ্ড জেনেটিকেলি মডিফাইড অৰ্গেনিজম, যিবিলাক সৰু সৰু হাজাৰ্ডাছ মাইক্ৰ' অৰ্গেনিজম আছে বা জেনেটিকেলি মডিফাইড অৰ্গেনিজম আছে, সেইখিনিৰ কাৰণে ৰুল কিয়, কাৰণ এইবিলাকে ক্ষতি কৰিব পাৰে আমাৰ। তো এনচিয়ৰ ডেট ছেফ ইউজেছ অফ জেনেটিকেলি মডিফাইড অৰ্গেনিজম, তো যিখিনি জেনেটিকেলি মডিফাইড অৰ্গেনিজম আছে সেইখিনি ছেফ ইউজ হয়, এণ্ড হাজাৰ্ডাছ মাইক্ৰ' অৰ্গেনিজম, ঠিক আছে। সেভাৰেল কমিটি অভাৰচি ছেফটি ইন ৰিচাৰ্চ এণ্ড ইউজ অফ GMO ইনক্লুডিং নেশ্যনেল, ষ্টেট এণ্ড লোকেল লেভেল কমিটি দেট মনিটৰ GMO ইউচেছ, ঠিক আছে। তাৰপিছত আপোনাৰ প্ৰটেকশ্যন এগেইনষ্ট কেমিকেল ডিজাষ্টাৰ, এইটো ল আছে, এইটো ইনভাইৰমেণ্টেল যিটো এক্ট হয় এইটো এলাউ কৰে গভৰ্ণমেণ্ট ছেট ইনভাইৰমেণ্টেল ষ্টেণ্ডাৰ্ড এণ্ড ইনস্পেক্ট ইণ্ডাষ্ট্ৰিজ, ঠিক আছে। তো দ্য ভোপাল গেছ লিক এক্ট, এইটো হেল্প মেনেজ ক্লেইমছ ফৰ দ্য 1984 ডিজাষ্টাৰ। তো ইয়াত আমি চালোঁ। নেক্সট ক্লাছত আমি চেপ্টাৰ 7 ডিছকাছ কৰিম, ঠিক আছে। তো কাৰণ এইটো থাকি গ'ল আপোনাৰ প্ৰটেক্টেড এৰিয়াজ। তো থেংক ইউ এভৰিৱান। আপোনালোকে QR কোড স্কেন কৰি আমাৰ গ্ৰুপৰ সৈতে জড়িত হ'ব পাৰে, ঠিক আছে, বা বিল' লিংকত ক্লিক কৰি আমাৰ গ্ৰুপৰ সৈতে জড়িত হ'ব পাৰে ফৰ নোটছ এণ্ড আপডেটছ।